পদ্মশ্রী এলি আহমেদ বাইদেউর কবিতা পুথি অবর্তমানর কবিতাঞ্জলি পুথিখনৰ পৰা বাছি লোৱা কবিতাটিৰ শিৰোনাম শরৎ সিংহ, আবৃত্তি হেমন্ত ওজা। শরৎ সিংহ। আহা, আমি এজন মানুহৰ সততাৰ স্তম্ভ বিচাৰি যাওঁ। এই বিশাল চহৰৰ কত আছে বাৰু তেওঁৰ পৰিচয়? কত আছে বাৰু এটা বিয়া গুম অট্টালিকা? কত আছে বাৰু তেওঁ এৰি থৈ যোৱা বিশাল মাটি সা সম্পত্তি? এইজন মানুহক তোমালোকে কেতিয়াবা ক'ৰবাত দেখিছিলানে? মানুহজনৰ সৈতে তোমালোকে কেতিয়াবা ক'ৰবাত কথা পাতিছিলানে? এচাম শিশু চেমনীয়াৰ সৈতে গৈ আছিলো মই বাটেদি, এনেবোৰ কথা পাতি পাতি। বাটৰ কাষৰ দোকানীজনে কৈছিল, আপুনি কোনজন মানুহৰ কথা কৈছে? মই এজন মানুহক মোৰ দোকানৰ আগেদি খোজকাঢ়ি অহা যোৱা কৰা প্ৰায়ে দেখিছিলো। শকত আৱত হৃষ্ট পুষ্ট মানুহজন, কথা কম কোৱা মানুহজন কোনো আছিল বাৰু? ইচ, মই কওঁ শুনা, বাছখন আহি আহি বাছ আস্থানত ৰৈ গৈছিল। বাছখনৰ পৰা জাপ মাৰি নামি কণ্ডাক্টৰজনে কৈছিল, মানুহজনক মই চিনি পাওঁ, মানুহজনে আমাৰ বাছে প্ৰায়ে অহা যোৱা কৰিছিল। বহিলে দুখন আসন, ভৰি পৰে বাবে মানুহজনে থিয় হৈয়ে বাছত অহা যোৱা কৰিছিল। দীঘল হাতৰ খদ্দৰৰ পাঞ্জাবী চাৰ্টটোৰ তলৰ জেপৰ পৰা খুচুৰা পইচা কেইটামান সোঁহাতেৰে উলিয়াই বাওঁহাতৰ তলুৱাত থৈ সোঁহাতৰ আঙুলিৰে গণি গণি মানুহজনে কণ্ডাক্টৰক পইচাকেইটা দি কৈছিল, ঠিকেই দিছোনে? ঠিকৰ বাহিৰে বেঠিকত নথকা এই মানুহজনক আমি সঠিকভাৱে ল'ব পাৰিছোনে? আজি পাৰিছোনে এজন সঠিক সৎ মানুহৰ সততাৰ এটি স্তম্ভ সাজিব? মই কিন্তু চেমনীয়াহঁতক এটা সততাৰ স্তম্ভ দেখুৱাবলৈ লৈ যোৱাৰ বাটত সিহঁতে ক'লে, কত মানুহ আহে যায় এই বাটেদি, কত মানুহ উঠা নমা কৰে এই বাছেৰে, এটা একেবাৰে সাধাৰণ কথা। মই ক'লো, এই সাধাৰণৰ মাজেৰে এই অসাধাৰণ মানুহজনেই প্ৰকৃত দেশপ্ৰেমিক। জনতাৰ বাবে নহয়, জনতাৰ সতে মিলি ৰজা হৈ প্ৰজাৰ দৰে জীৱন খোপনীত বিলাই গ'ল ত্যাগৰ বাণী। দেশৰ প্ৰতি ভাল পোৱাক নিচাক কোনো দিনে নিজৰ কৰি নললে। সিহঁত যাকে হাঁহি হাঁহি ক'লে, বোল আমিয়ে সাজোগৈ এটি সৌধ সেই মানুহজন। মানুহজন বাৰু কোন? মই ক'লো, মানুহজন তোমালোকৰ ককা শৰৎ চন্দ্ৰ সিংহ।